Hello friends, welcome to Chaitannya vlogs আৰু আপোনালোকে জানে যে মই আপোনালোকলৈ মাজে মাজে ৰেচিপিজ কিছুমান লৈ আহোঁ আৰু আজি এটা ভেজ ৰেচিপি লৈ আহিছোঁ পুষ্ট পটল আৰু পুষ্ট পটল বনাবৰ কাৰণে আমাক লাগিব পটল আপোনালোকে নিজৰ জোখ অনুযায়ী ল'ব আৰু মই লৈছোঁ এপোৱা পটল আপোনালোকে দেখিছে আৰু লগত লৈছোঁ পুষ্ট আৰু পুষ্টৰ লগত বহুতে কাজু মিলাই দিয়ে কিন্তু মই অকল পুষ্টৰে বনাম যিহেতু ভেজ ৰেচিপি আমি ইয়াত আপোনালোকে নিৰামিষৰ দিনাখনো খাব পাৰিব আৰু লগত লৈছোঁ মই কেঁচা জলকীয়া আপোনালোকে নিজৰ জোখমতে ল'ব কাৰণ জ্বলাটো সকলে কম বেছি পৰিমাণে খায় আৰু লগত লৈছো এটুকুৰ আদা আৰু এই আদা টুকুৰ আৰু জলকীয়া আৰু আদা মই একেলগে পিচি ল'ম আৰু পুষ্টৰ লগত মিলাই ল'ম আৰু লগত লৈছো শুকান জলকীয়া 4-5টা মান লৈছো আৰু লগত লৈছো কালজিৰা হয় আৰু এই দুইবিধ বস্তু আমাক লাগিব কাৰীটো বনাওঁতে আৰু এতিয়া মই পটলখিনি কাটি ল'ম আৰু পটলৰ দুই চাইডে এনেকৈ কাটি লৈ মই আপোনালোকক দেখুৱাই আছো এখন কাটাৰেৰে মই পটলৰ বাকলিটো এনেধৰণে এৰুৱাম কিন্তু পটলৰ গোটেই বাকলিখিনি নেৰুৱাব কাৰণ যদি গোটেই বাকলিখিনি মই এৰুৱাই দিওঁ বা আপোনালোকে এৰুৱাই দিয়ে তেতিয়া কাৰীটোত পটলখিনি খুব বেছিকৈ সিজি যাব গতিকে সেইকাৰণে ঠিক তেনেকুৱা ধৰণে পটলখিনি গুচাই ল'ব আৰু লগতে মই ধুই ল'লোঁ আৰু এতিয়া দেখিছে আপোনালোকে মই পটলখিনি কেনেকৈ গুচালোঁ আৰু এতিয়া মই পটলটোৰ এই যিখিনি জেগাত বাকলি নাই সেই মাছ ভাগখিনিক মই চুৰিৰে এনেকৈ আপোনাৰ কাটি দিছোঁ কাৰণ যেতিয়া মই ফ্ৰাই কৰিম তেতিয়া তেলটো মছলাটো যাতে ভিতৰলৈ সোমায় আৰু এটা পুষ্টখিনি মই শুকানে মিক্সিত পিচি ল'ম কাৰণ তিয়াই পেলাই পিচিলে পিছা নাযাব কাৰণ যেহেতু অকমান পটল আৰু অলপমান পুষ্ট গতিকে এটা দেখিলে মই শুকানে পিচি ল'লোঁ আৰু পুৰা ধুনীয়া মিহি হৈ গৈছে গতিকে এতিয়া তাত দি মই আদা আগতে দিলোঁ কেঁচা জলকীয়া 4টা আপোনালোকে কম বেছ কৰি দি ল'ব এতিয়া মই আকৌ এবাৰ পানী অলপ দি পেলাই কেঁচা জলকীয়া আৰু আদা একেলগে মিক্সিৰ বাতিটোত পিচি ল'লোঁ এতিয়া চাওক কি ধুনীয়াকৈ মিহি হৈ গৈছে গতিকে আহক এতিয়া পটলখিনি ভাজি লওঁ গুচাই থোৱা পটলখিনিত মই দিলোঁ নিমখ লগত দিলোঁ হালধি দি পেলাই খুব ধুনীয়াকৈ আপুনি হাতেৰে সানি ল'ব যাতে ভাজোঁতে গোটেইখিনি যাতে মিশ্ৰণটো ধুনীয়া হয় আৰু এতিয়া মই কেৰাহী বহাই দিলোঁ লগত কেৰাহী গৰম হ'বলৈ দিছোঁ এতিয়া দিলোঁ অকণমান তেল প্ৰথমে তেল গৰম হ'লে নিমখ আৰু হালধি সানি থোৱা পটলখিনি মই তেলত ফ্ৰাই কৰিবৰ কাৰণে দি দিলোঁ আৰু তেলত ফ্ৰাই কৰিব লাগিব খুব ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব কাৰণ তাৰপিছতে আমি কাৰীটো বনাব পাৰিম এয়া দেখিছে মোৰ পটলখিনি অলমষ্ট ফ্ৰাই হৈ গৈছে এতিয়া মই নমাই থ'ম এতিয়া পটলখিনি নমাই ল'লোঁ আপোনালোকে দেখিছে মই পটলখিনি নমাই ল'লোঁ এতিয়া মই কাৰীটো বনাম আৰু কাৰীটো বনাবৰ কাৰণে মই যি কালজিৰা আৰু শুকান জলকীয়া আপোনালোকক দেখুৱাইছিলোঁ তাৰে 2টামান কালজিৰা আৰু 2টামান শুকান জলকীয়া দি পেলাই লৰাই ল'লোঁ আৰু এতিয়া মই ইয়াত ঢালিম আপোনাৰ পুষ্টৰ সেই পেষ্টটো গতিকে এতিয়া পুষ্টৰ সেই পেষ্টটো মই দি দিলোঁ য'ত আদা আৰু কেঁচা জলকীয়া পিচি থোৱা আছিল লগতে আৰু এতিয়া আপোনালোকে খুব ধুনীয়াকৈ লৰাই ল'ব আৰু জুইটো চিমত দিব যাতে পুৰি নাযায় আৰু এতিয়া মই দিলোঁ 1 চামুচ হালধি আৰু 1 চামুচ নিমখ আৰু তাৰ লগতে আকৌ লৰাই ল'লোঁ পুষ্টৰ যিহেতু এটা গোন্ধ থাকে সেই গোন্ধটো নোযোৱালৈকে আপোনালোকে ফ্ৰাই কৰি ল'ব লাগিব আৰু ফ্ৰাই হ'লে অলপমান পানী ঢালি দিব আৰু পানী ঢালি দি ঠিক এনেধৰণে বস্তুটো উতল আহিবলৈ দিব আৰু উতল অহাৰ পিছতে যিখিনি পটল মই ভাজি থৈছিলোঁ সেই পটলখিনি মই দি দিলোঁ এয়া দেখিছে পটলখিনি মই দি দিছোঁ আৰু পটলখিনিৰ লগতে কাৰীটো ধুনীয়াকৈ হ'বৰ বাবে মই ঢাকন মাৰি দিছোঁ আৰু এয়া দেখিলে যে ঢাকন মাৰি দিয়াৰ পিছত পটলখিনি খুব ধুনীয়াকৈ সিজি গৈছে আৰু কাৰীটো গোটা হৈ আহিছে আৰু কাৰীটো গোটা হোৱাৰ লগে লগে ইয়াত নিমখ টেষ্ট কৰি আপুনি সেই অনুযায়ী ওপৰত ধনিয়া দি পেলাই ধুনীয়াকৈ সাৰ্ভ কৰিব পাৰিব আৰু এয়া চাওক আমাৰ পুষ্ট পটল ৰেডি গতিকে আপোনালোকেও বনাব আৰু খাই পেলাই মোক কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিলে